মষ্ট ইম্পটেণ্ট পাৰ্ট ঠিক আছে ওঠৰশ সাতাৱন্ন চনৰ যিটো বিদ্ৰোহ তাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো আমি ক'ব পাৰো সেইটো হৈছে ৰিভল্ট অফ মণিৰাম দেৱান মণিৰাম দেৱানৰ তেওঁৰ যিটো ইয়াতে ভূমিকা আছিলে সেইটো আটাইতকৈ ইম্পৰ্টেণ্ট হয় যেতিয়াই তোমালোকে অসমৰ লগত জড়িত বিদ্ৰোহ এই চিপাহী বিদ্ৰোহ পাবা সেইটো যেতিয়া পঢ়িবলৈ পাবা তাত তোমালোকে মণিৰাম দেৱানৰ কথা পঢ়িবলৈ পাবাই পাবা আৰু আটাইতকৈ ইম্পৰ্টেণ্ট এইটো ইয়াৰ বিষয়ে হয় গতিকে এইটো তোমালোকে ভালদৰে পঢ়িব লাগিব ইয়াতে তোমালোকে শ্বৰ্ট নোটো পঢ়িব শ্বৰ্ট নোটো তোমালোকৰ এক্সামত আহিব পাৰে এম চি টিও আহিব পাৰে যি কোনো প্ৰশ্নই আহিব পাৰে গতিকে তোমালোকে এইটো বিষয়ে ভালদৰে পঢ়িব লাগিব মণিৰাম দেৱান তেওঁ কি কেনেকে বিদ্ৰোহ কৰিছিলে কোন আছিলে কিন্তু তেওঁ কেনেকে কি কৰিছিলে আমি সেইখিনি অকনমান আগতে পঢ়ি লওঁ ঠিক আছে কাৰণ তোমালোকৰ যিটো ইয়াতে তোমালোকৰ বুকখনতো ঠিক তেনেকেই মেনচন কৰা যে প্ৰথমতে তেওঁৰ বিদ্ৰোহৰ কথা দিছে তাৰ পিছত তেওঁৰ বিষয়ে দিছে গতিকে মইও সেইটো অৰ্ডাৰেই ইয়াতে ফল' কৰিছো ইয়াতে যিসকল মানুহে এই বিদ্ৰোহত যোগদান কৰিছিলে সেই সময়ত সেই সেই মানুহখিনি বেচিকেলি এলিড ক্লাছ মানে ধনী শ্ৰেণীৰ লোক আছিলে ঠিক আছে সেইখিনি আহোমৰ ৰজাঘৰীয়া মানুহ বুলিও ক'ব পাৰা যিখিনি সেই সময়ত খুব বেছি কি আছিলে তেওঁলোকৰ এটা মানে মৰ্যাদা আছিলে সমাজত সেই মানুহখিনি এই বিদ্ৰোহটো আৰম্ভ কৰিছিলে বা এই বিদ্ৰোহ তেওঁলোকে আহোম অনাৰ্কি উইথ দি গ্ৰেণ্ড অফ ফৰ্মাৰ আহোম কিং পুৰন্দৰ সিংহ কন্দ্ৰপ্ৰেশ্বৰ সিংহ এছ ডি কিং আৰু তেওঁলোকে কি কৰিছিলে ইয়াত ইয়াতে যে যিখিনি এলিড ক্লাছৰ মানুহ আছিলে তেওঁলোকে বেচিকলি বিচাৰিছিলে আকৌ আহোমৰে কি আহক শাসনটো আহক ঠিক আছে আৰু তেওঁলোকে ইয়াতে কি কৰিছে যিজন সেই সময়ত কি আছিলে ৰজা আছিলে পুৰন্দৰ সিংহ ঠিক আছে পুৰন্দৰ সিংহৰটো মৃত্যু হৈ গল তাৰপিছত পুৰন্দৰ সিংহৰ পুত্ৰৰো মৃত্যু হৈ গল পুৰন্দৰ সিংহৰ যিজন নাতি আছিলে কন্দৰপেশ্বৰ সিংহ তেওঁক বিচাৰিছিলে যে তেওঁক এজন ৰজা হিচাপে তেওঁক ৰজা হিচাপে পাতি আমি আহোমৰ পুনৰ কি প্ৰতিষ্ঠা কৰো এই বিদ্ৰোহৰ মূলত কাৰণ বা মূলতঃ যিটো আমি লক্ষ্য বুলি কব পাৰো সেইটো এইটো আছিলে যিখিনি এলিটি ধনী শ্ৰেণীৰ লোক আছিলে তেওঁলোকে এইটো বিচাৰিছিলে যে আমি কন্দপেশ্বৰ সিংক আকৌ ৰজা পাতি আকৌ আহোমৰ শাসনটো আৰম্ভ কৰো ঠিক আছে ত মেইন কথাটো আছিলে ইয়াতে সেইখিনি আৰু এই ওঠৰশ সাতাৱন্ন চনৰ যিটো বিদ্ৰোহ আছিলে সেই বিদ্ৰোহৰ আটাইতকে মুখ্য মানুহ কোন আছিলে মণিৰাম দেৱান ঠিক আছে তেওঁক আমি মণিৰাম দেৱান বুলি কওঁ আৰু তেওঁৰ আচল নামটো কবলৈ গলে মণিৰাম বৰভাণ্ডাৰ বৰুৱা আৰু তেওঁ পপুলাৰলি এনে তেওঁ মণিৰাম দেৱান হিচাপে জনাজাত হয় ঠিক আছে এতিয়া মণিৰাম দেৱানে কেনেধৰণে আন্দোলন কেনেধৰণে বিদ্ৰোহৰ কাৰণে নিজৰ প্ৰস্তুতি চলাইছিল আমি সেইটো বিষয়ে আলোচনা কৰিম যে তেওঁ মূলতঃ এই বিদ্ৰোহৰ আঁৰত আছিলে অসমত আৰু তেওঁ যি সময়ত মেৰুটত এই বিদ্ৰোহ হৈ আছিলে সেই সময়ত তেওঁ কত আছিলে

কলিকতাত গৈছিলে কলিকতাত গৈ তেওঁ এখন আৰ্জি দিছিলে ব্ৰিটিছক যে কৈছিলে তাত যে আপাৰ আছামৰ অকমান পৰচন কি কৰিব লাগে ৰুল কৰিব পাৰে তাৰ কাৰণে কি কৰিব তেওঁ কি কৰিছিলে এখন আৰ্জি দিছিলে ঠিক আছে আকৌ বিচাৰিছিলে যে আহোমে কি কৰক আকৌ তাতে ৰুল কৰক ঠিক আছে আই হোপ তোমালোকৰ বস্তুখিনি লাহে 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 তোমালোকে ধৰিব পাৰিছা যে কি হৈ আছে ঠিক আছে কনফিউজন থাকিলে তোমালোকে তলত কমেণ্ট ছেকশ্যনত তোমালোকে সুধিবা আমি মণিৰাম দেও কিছুমান ব্যক্তি লগ পালে ঠিক আছে তাৰ ভিতৰত এজন আছিলে মাধুমালিক তেওঁ বেংগলী মুক্তিয়াৰ আছিলে আৰু তেওঁলোক দুজনে মিলি কি কৰিলে যে এটা চক্ৰান্ত কৰিলে এটা ষড়যন্ত্ৰ কৰিলে যে আমি অসমৰ পৰা ব্ৰিটিছক কি কৰিম উলিয়াই পঠিয়াম ঠিক আছে আমাক ব্ৰিটিছ নালাগে কাৰণ ব্ৰিটিছ অহাৰ লগে লগে কি হৈছে আহোম ৰুল নাইকিয়া হৈ হবলৈ গৈছে মানে সকলো ফালৰ পৰাই কি হৈছে ভালতো হোৱা নাছিলে বেয়াই হৈ গৈ আছিলে সেইকাৰণে বিচাৰিছিলে যে আমি আহোম আমি ব্ৰিটিছসকলক কি কৰো যে ইয়াৰ পৰা অসমৰ পৰা উলিয়াই দিওঁ আৰু তেওঁ কলিকতাত গৈ মধু মালিকক যেতিয়া লগ পালে তেওঁৰ লগত লগ হৈ তেওঁ এটা ষড়যন্ত্ৰ কৰিলে যে আমি এনেকে এনেকে কি কৰিম এতিয়া ব্ৰিটিছক অসমৰ পৰা উলিয়াই দিম ঠিক আছে নেকি বাহাদুৰ গাঁও বুঢ়া ফৰ্মুদ আলি পিঅলি বৰুৱা দ্যোতিৰাম বৰুৱা মায়াৰাম নাজিৰ মণিৰাম দেৱানে যিটো কাম কৰিবলৈ ওলাইছিলে সেই কামখিনি কোনে কোনে চাপৰ্ট কৰিছিলে বাহাদুৰ গাওঁ বুঢ়া ফৰ্মুদ আলী পিয়লি বৰুৱা দ্যোতিৰাম বৰুৱা মায়াৰাম নাজিৰ এওঁলোকো সেই এলিড ক্লাছৰে মানুহ আছিলে আৰু এওঁলোকে কি কৰিছিলে মণিৰাম দেৱানক চাপ কৰিছিলে ঠিক আছে ত' তোমালোকে মনত ৰাখিবা মণিৰাম দেৱানৰ লগত কোন কোন সহযোগ কৰিছিলে সেই বিষয়ে তোমালোকক সুধিব পাৰি একদম ঠিক আছে ইন আছাম ইন ৰিভল এণ্ড মণিৰাম দেৱান উদ ব্ৰিংক আৰ্ড ৱেপন ফ্ৰম কেলকা টু হেল দেম তাতে চোৱা ইয়াতে কি হৈছে যিহেতু মণিৰাম দেৱান ক'ত আছে কলিকতাত আছে ঠিক আছে কলিকতাৰ পৰা মণিৰাম দেৱানে কি কৰিছে যোগাযোগ কৰি আছে অসমৰ লগত আৰু তেওঁ আৰু এটা কথা ইয়াতে ডিচাইড কৰা হৈছিল যে কন্দপ্ৰেষ্ঠ সিংহক কি কৰিব লিড কৰিব অসমত কন্দৰপ্ৰেষ্ঠ সিংহই কি কৰিব লীড কৰিব আৰু মণিৰাম দেৱানী কি কৰিব কলিকতাৰ পৰা কি আনিব অস্ত্ৰ শস্ত্ৰ বিলাক লৈ আনিব কাৰণ সেই সময়ত আৰ্ম এমিনেশ্যনৰ দৰকাৰ আছিলে কাৰণ সেইখিনি বস্তু ব্ৰিটিছৰ ওচৰত আছিলে ব্ৰিটিছৰ লগত যুঁজ দিবলৈ ব্ৰিটিছৰ বিৰুদ্ধে যাবলৈ আমাক লাগিবই লাগিব তেনেকুৱা গৈছিলে তাৰ পৰা তেওঁ কি কৰিব হেল্প কৰিব আৰু অসমত কৰিবেশ্বৰ সিংহটো দি দিছিলে গতিকে প্লেনিংটো এনেকে কৰিছিলে ঠিক আছে কিন্তু প্লেনিংটো কি হৈ গ'ল আমি সেই বিষয়ে পঢ়িবলৈ পাম ত' তোমালোকৰ আই হপ তোমালোকৰ এইখিনিটো ক্লিয়াৰ হৈছে যে কেনেধৰণে বিদ্ৰোহৰ প্ৰস্তুতি চলোৱা হৈ পেলাই নে ব্ৰিটিছ গভমেণ্টি তেওঁলোকে এই যে ষড়তন্ত্ৰ যে তেওঁলোকৰ অসমৰ পৰা উলিয়াই দিবলৈ যে ষড়ন্ত্ৰ হৈ আছে সেইটোৰ গোন্ধ অকণমান পাইছে ব্ৰিটিছে অলপ অলপ গম পাবলৈ ধৰিছে যে আচ্ছা এওঁলোকে কি কৰিবা ইহঁতে আমাৰ এই ইষ্টতে কি কৰিব কনস্পিৰেচি কৰি আছে প্লেনিং প্লটিং কৰি আছে ত' লাহে লাহে কি কৰিব ব্ৰিটিছসকলেও কেনেধৰণে প্ৰিপেৰেচন আৰম্ভ কৰিব কেনেধৰণে এই মানুহখিনিক বিকজ তেওঁলোকে অলৰেডি অকণমান অকণমান গম পাইছে গতিকে তেওঁলোকে কি ধৰণে এতিয়া এই যে মানুহখিনি উঠি আহিছে তেওঁলোকৰ এগেইনষ্ট আহিবলৈ কেনেধৰণে এতিয়া তেওঁলোকক চাপ্ৰেছ কৰিব পাৰি সেইও প্ৰিপেৰেচন আৰম্ভ কৰিলে ব্ৰিটিছে ঠিক আছে আণ্ডাৰষ্টেণ্ডিং দ্য চিৰিয়াছনেছ অফ দি মেটাৰ চিফ কমিশ্নাৰ জেন ৰিকুৱেষ্টেড দি গভাৰমেণ্ট টু চেণ্ড আইন ইউৰোপিয়ান চলজাৰ্ছ যে সেই সময়ত কি হৈ গল যে এই বস্তু খিনি ব্ৰিটিছে লাহে লাহে বুজি পালে যে তেওঁলোকৰ বিৰুদ্ধে কি হৈ আছে চক্ৰান্ত হৈ আছে ঠিক আছে আৰু লাহে লাহে কি হৈ গল চীফ কমিশ্নাৰ জেনকিন কি কৰিলে সেই সময়ত চৰকাৰক কলে যে মোক অকণমান কি লাগিব ইউৰোপীয়ান চলজাৰ লাগিব ইউৰোপীয়ান চলজাৰ খিনিৰ সহায় লাগিব চ ডেট মই এইখিনি কি কৰিব পাৰো তাপ্ৰেছ কৰিব পাৰো ঠিক আছে তোমালোকৰ এইখিনি ক্লিয়াৰ হৈ আছে যে মণিৰাম দেৱান কলিকতাত গৈছিলে তাৰ পৰা তেওঁলোকে কি কৰিছিলে এটা প্লেন কৰিছিলে যে কেনেকে ব্ৰিটিছক অসমৰ পৰা উলিয়াই দিব পাৰি আৰু অসমত পণ্ডৰ পেশ্বৰ সিঙক দায়িত্বটো দিছিলে যে কেনেধৰণে অসমত তেওঁ থাকি মানুহখিনিক গোট খুৱাব আৰু লগতে সেই সময়ত কি হৈছিলে মণিৰাম দেৱান কলিকতাত আছিলে আৰু কলিকতাৰ পৰা তেওঁ যিখিনি অস্ত্ৰ আছে যিখিনি লাগতিয়াল তেওঁলোকৰ আৰ্মিনেশ্যন আছে সেইখিনি তেওঁ কলিকতাৰ পৰা আনিব আৰু সেইখিনিৰ জৰিয়তে তেওঁলোকে কি কৰিব লিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ আৰম্ভ কৰিবৰ এইটিন ফিফটি চেভেন দ্য প্ৰিপালেণ্ট কেপটেইন হলটয়চেপটেড মেনি লেটাৰ বাই মণিৰাম দেৱান ঠিক আছে খুব গুৰুত্বপূৰ্ণ খুব ইম্পৰ্টেণ্ট পইণ্ট হয় ঠিক আছে এইটিন ফিফটি চেভেনৰ অসমত যিটো হৈ আছিলে তাৰ ভিতৰত আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট এইখিনি হয় খুব বেছি তোমালোকে এটা ফকাছ কৰিবা কি হৈ আছে ঠিক আছে তে সেই সময়ত কি হৈ গল যে এৰাউণ্ড তোমালোকৰ ছেপ্টেম্বৰ মাহত কি হৈ গ'ল তে সেই সময়ত যিজন প্ৰিন্সিপাল এচিষ্টেণ্ট আছিলে তেওঁ কি কৰিলে যিখন যিবিলাক মণিৰাম দেৱানে কলিকতাৰ পৰা চিঠি পঠিয়াই ৰাখিলে যে কেনেধৰণে তেওঁলোকে প্লেন কৰিব কি কি কৰিব সেই যিবিলাক চিঠি আছিলে সেই চিঠিবিলাক আৰু কেনে ধৰণে পৰিছে ইয়াতে এইটো তোমালোকৰ বুকত মেনচন কৰা নাই বাৰু মই তোমালোকক ইয়াতে কম কোনে কেনেকে কি কৰিলে তে সেই সময়ত কি হৈ গল যে বহুতখিনি লেটাৰ যিখিনি মণিৰাম দেৱানে লিখিছিলে সেই বহুত খিনি চিঠি এই ব্ৰিটিছৰ হাতত পৰিলে ঠিক আছে কি কি ষড়যন্ত্ৰ কৰা হৈছে গোটেইখিনি বস্তু সেই চিঠিবিলাকত লিখা আছিলে কোনে লিখিছিলে মণিৰাম দেৱানী লিখিছিলে কলিকতাৰ পৰা লিখিছিলে অসমলৈ লিখিছিলে ঠিক আছে অসমৰ যিখিনি এই বিদ্ৰোহৰ লগত জড়িত মানুহ আছিলে তেওঁলোকলৈ লিখিছিলে কন্দ্ৰপেষ্ঠকে লিখিছিলে আৰু যি যি মানুহ আছিলে তেওঁলোকৰ কাৰণে লিখিছিলে কিন্তু এই চিঠি কেইখন কি হৈ গ'ল মানে ব্ৰিটিছৰ হাততে পৰি গল আৰু তেওঁলোকে গম পালে যে আমাৰ বিৰুদ্ধে কি হৈ আছে এটা প্লেন হৈ আছে ঠিক আছে আণ্ডাৰপেষ্ঠেম্বৰ ছেভেন অলৰেডি কি হৈ গল তেওঁলোকে গমেই পালে যে তেওঁলোকৰ বিৰুদ্ধেহে কি হৈ আছে ষড়যন্ত্ৰ হৈ আছে গতিকে যোৰহাটত আহিলে যোৰহাটত আহি কি কৰিলে কন্দ্ৰপেশ্বৰ সিংহ

কি কৰিলে একচুৱেলি তেওঁলোকে ব্ৰিটিছৰ অধীনত কিছুমান আমাৰ অসমৰো মানুহ আছিলে কাম কৰা ঠিক আছে চৰণাথ বুলি এজন ইনস্পেক্টৰ আছিলে ঠিক আছে শৰণাথ দাৰোগা বুলি কয় হৰণাথ পৰ্বতীয়া বৰুৱা ঠিক আছে ত নামো তোমালোকে মনত ৰাখিব পাৰা কিন্তু তোমালোকৰ ইয়াতে কি নাই বুকত নাই চ তোমালোকক জানিবৰ কাৰণে মই দিছো যে হৰণা দাৰোগা বুলি আছিলে তেওঁৰ হাতত পৰিছিলে আৰু তেওঁ খুব বেছি ইউৰোপ মানে ব্ৰিটিছৰ ব্ৰিটিছৰ প্ৰতি আছিলে ব্ৰিটিছৰ কাৰণে কাম কৰিছিলে খুব বেছি পপুলাৰ আছিলে ব্ৰিটিছৰ মানুহ ব্ৰিটিছৰ চ' তেওঁৰ ওচৰত যেতিয়া সেই চিঠিবিলাক পঢ়িল কৰিলে তেওঁ কি কলে তেওঁ চিঠিবিলাক তেওঁ হাই অফিচিয়েলক নিদিলে আৰু ঠিক তেনেকে কি হল ব্ৰিটিছে অলৰেডি গম পালে যে তেওঁলোকৰ এগেইনষ্টত কি হৈছে ষড়যন্ত্ৰ হৈ আছে আৰু এই বিদ্যুতো আৰম্ভ কৰাৰ আগতে এৰেষ্ট কৰিলে কন্দ্ৰপেশ্বৰ সিঙক আৰু তেওঁক আলিপুৰ জেললৈকে ঠিক আছে কন্দ্ৰপেশ্বৰ সিঙক তেওঁলোকে এৰেষ্ট কৰিলে আৰু এইফালে মণিৰাম দেৱানকো তেওঁলোকে কি কৰিলে এৰেষ্ট কৰিলে ইমিডিয়েটলি আফটাৰ দীট মণিৰাম দেৱানক এৰেষ্টেড ইন কেলা কলিকতাত মণিৰাম দেৱানকো কি কৰিলে এৰেষ্ট কৰিলে হি ৱাজ দা মেইন লিডাৰ অফ দা কনষ্টিটুৱেচি এগেইনষ্ট ব্ৰিটিছ যিহেতু মণিৰাম দেৱান আলিপুৰ জেইল ফৰ এবাউট টু এণ্ড হাফ মান্থ এণ্ড দেন চেণ্ড টু যোৰহাট ইন ডিচেম্বৰ প্ৰথমতে কি কৰিলে আলিপুৰ আলিপুৰ জেলত ৰাখিলে দুমাহ তিনিমাহ মান আৰু তাৰপিছত আকৌ তেওঁক যোৰহাটলৈ তাৰপিছত কি হৈ গ'ল কেপটেইন হল ৰয়েলিছে হল ৰয়ে কি কৰিলে এখন স্পেচিয়েল কৰ্ট এটা বহালে ঠিক আছে এটা খুব এটা বিশেষভাৱে গঠিত এটা নিজৰ কাৰণে এটা স্পেচিয়েল কোৰ্ট এটা বহালে বিচাৰ কৰিবলৈ আৰু তেওঁলোকক কি দিলে পানিচমেণ্ট হেং টু ডেট মানে তেওঁলোকক ফাঁচিৰ তেওঁলোকক ফাঁচিৰ কি কৰিলে কুকু জাৰি কৰিলে ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিশ ফেব্ৰুৱাৰীত কি কৰিলে মণিৰাম দেৱান আৰু পিৰলি বৰুৱা বিকাঠত ওলমাই দিলে ইয়াতে কি হৈ গল মণিৰাম দেৱান আৰু পিয়লি বৰুৱাৰ কাহিনীটো ইয়াতে সমাপ্ত হৈ গল আৰু ইয়াৰ পিছত ঋতু যিটো আমাৰ ইয়াতে ওঠৰশ সাতাৱন্ন চনৰ যিটো ঋতু হৈ আছিলে এই বিদ্ৰোহটো আৰম্ভ হোৱাৰ আগতে এনেধৰণে কি হৈ গল ফেক হৈ গল আৰু ব্ৰিটিছ কৰিছিল ক্লিয়াৰ হৈছে যে মণিৰাগ দেৱানী কেনেকে বিদ্ৰোহ আৰম্ভ কৰিছিলে আৰু কেনেধৰণে তেওঁ এই বিদ্ৰোহৰ লিট গৈ তেওঁ কলিকতাত গৈছিলে কলিকতাৰ পৰা তেওঁ বা প্লেন কৰিছিলে কিন্তু অৱশেষত কি হৈ গল যিবিলাক লেটেষ্ট তেওঁ লিখিছিলে সেই লেটেষ্ট খিনি ব্ৰিটিছৰ হাতত কৰি গল আৰু ব্ৰিটিছৰ অলৰেডি গম পালে যে তেওঁলোকৰ এগেনষ্ট কি হৈ আছে ষড়যন্ত্ৰ হৈ আছে আৰু আল্টিমেটলি কি হৈ গল যিসকল লগত জড়িত মানুহ আছিলে তেওঁলোকক এৰেষ্ট কৰিলে আৰু মণিৰাম দেৱান আৰু পিয়লী বুঢ়া তেওঁলোকক ফাঁচিৰে কি কৰিলে ফাঁচি কাঠতে তেওঁলোকক ওলমাই দিলে আৰু বাকী যিসকল মানুহ আছিল মানুহ আছিলে মাধুমালিক কমলা বৰুৱা জ্যোতিৰাম বৰুৱা মায়াৰাম নাজে এওঁলোককো কি কৰিছিলে মানে যাৱজ্জীৱন কাৰাদণ্ড দিছিলে গা বুঢ়া এণ্ড ফৰ্মাদুৰ গাওঁ বুঢ়া আৰু কি হৈছিলে তেওঁলোকক কি কৰিছিলে তেওঁলোকক আন্দামানলৈকে পঠিয়াই দিয়া হৈছিলে আৰু যিবিলাক তেওঁলোকৰ শংসা সম্পত্তি আছিলে যিবিলাক প্ৰপাৰ্টিজ আছিলে গোটেইবিলাক বাজেয়াপ্ত কৰা হৈছিলে ব্ৰিটিছৰ সেই প্ৰপাৰ্টিজ বা সেই সম্পত্তিখিনি ব্ৰিটিছে লৈ লৈছিলে সেই সময়ত সেই সৈন্যবিলাকো কি কৰিছিলে তেওঁলোককো পানীমেণ্ট দিয়া হৈছিলে ফৰ এক্সাম্পল কি হৈছিলে ডিব্ৰুগড় ৰেজিমেণ্টত কিছুমানৰ কি কৰিছিলে ইমফ্ৰিজন ফৰ লাইন গোটেই জীৱনৰ কাৰণে তেওঁলোকক কি কৰিছিলে জেলত ভৰাই থৈছিলে এণ্ড হাইল চাম চ'লজাৰ্ছ অফ গোলাঘাট ৱেৰ ডিচমিছ ফ্ৰম থাৰ্টি আৰু কিছুমানক কি কৰিছিলে গোলাঘাটত গোলাঘাটত থকা কিছুমান সৈন্য কামৰ পৰাই কি কৰিছিলে উলিয়াই দিছিলে আহোম প্ৰিন্স কন্দ্ৰেষ্টৰ সিং সিংহ যিহেতু মাইনাৰ তেওঁ মানে সেই সময়ত সেইকাৰণে তেওঁ প্ৰথমে এখন স্পেচিয়েল জেল ঋষি এখন জেলত ৰাখিছিলে কত ৰাখিছিলে বৰ্ধমানত ৰাখিছিলে ওঠৰশ ষাঠি চনলৈকে তাৰপিছত কি কৰিলে হি ৱাজ এলাউড টু কাম বেক টু গুৱাহাটী তাৰপিছত তেওঁ গুৱাহাটীত আহিবলৈ অনুমতি দিলে আৰু য'ত তেওঁ থাকিবলৈ

আৰু তেওঁক এটা কি কৰিছিলে পেঞ্চন দিছিলে পাঁচশ টকাকে আৰু সেইটো দিছিলে ওঠৰশ তেওঁৰ সেই যিটো পেঞ্চন হয় সেই পেঞ্চনটো পাবলৈ আৰম্ভ কৰিলে আৰু বাকী যিমান খিনি ইয়াতে মানুহ জড়িত হৈ আছিলে কাৰোবাক যাৱজ্জীৱন কাৰাদণ্ড দিছে কাৰোবাক কামৰ পৰা উলিয়াই দিছে আৰু আমি দেখা পালো যে মণিৰাম দেৱান আৰু পিয়লী বুঢ়া তেওঁলোকেতো শাস্তি এৰ শাস্তিয়ে দিয়া কৈছিলে এইখিনি ক্লিয়াৰ হৈছে যে কেনেধৰণে এই বিদ্ৰোহ আৰম্ভ হৈছিলে আৰু কেনেধৰণে এই বিদ্ৰোহৰ সমাপ্তি হৈছিলে আৰু বাকী আমি ইয়াৰ পিছৰ যিখিনি আছে ইম্পৰটেণ্ট সেই ইম্পৰ্টেণ্ট টপিক বিলাক আমি এই ক্লাছটো তোমালোকে কৰি ভাল পাইছা বুজি পাইছা যে অসমত সেই সময়ত কি হৈ আছিলে কেনেধৰণে ইয়াতে চিপাহী বিদ্ৰোহ আৰম্ভ কৰিছিলে কোন কোন মানুহে জড়িত হৈ আছিলে থাকে তোমালোকে সুধিব পাৰা কমেণ্ট চেকশ্যন আৰু এনে আমাৰ একাডেমিটোৰ কথা জানিবলৈ তোমালোকৰ ৱেবচাইটটো ভিজিট কৰিব পাৰা ডেছক্ৰিপশ্যন বক্সতে আছে গোটেইখিনি